হয় আজি হৈছে বিশ্ব পৰিৱেশ দিবক সমগ্র বিশ্বৰ লগতে ভাৰতবৰ্ষটো বিভিন্ন ধৰণে পালন কৰা হৈছে এই পৰিৱেশ দিবক কিন্তু পৰিতাপৰ বিষয় এই যে যি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি চাৰিলেনযুক্ত পথ সম্প্ৰসাৰণৰ নামত যি এই সিংৰা হালনি আছে এই হালনিৰ প্ৰায় হাজাৰ হাজাৰ গছ এতিয়া ধ্বংস হ'ব আজি হৈছে বিশ্ব পৰিৱেশ দিবক সমগ্র বিশ্বৰ লগতে ভাৰতবৰ্ষটো বিভিন্ন ধৰণে পালন কৰা হৈছে এই পৰিৱেশ দিবক কিন্তু পৰিতাপৰ বিষয় এই যে যি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি চাৰিলেনযুক্ত পথ সম্প্ৰসাৰণৰ নামত যি এই সিংৰা হালনি আছে এই হালনিৰ প্ৰায় হাজাৰ হাজাৰ গছ এতিয়া ধ্বংস হ'ব